মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকক শিকাম আমাৰ দেশ ভাৰতবৰ্ষ। আমাৰ দেশখনৰ নাম হৈছে ভাৰতবৰ্ষ। ভাৰতবৰ্ষত মোৰ 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। 28খন ৰাজ্য আমি কেনেকৈ 28 ছেকেণ্ডত মনত ৰাখিব পাৰোঁ সেই বিষয়ে মই তোমালোকক আজি এটা সহজ ফৰ্মুলা আগবঢ়াম। এই ফৰ্মুলাটো মনত ৰাখিবলৈ হ'লে ইংৰাজী বৰ্ণমালাৰ কেইটামান বৰ্ণ মনত ৰাখিব লাগিব। তোমালোকে যদি এই কেইটামান বৰ্ণ মনত ৰাখা তেতিয়াহ'লে 28 ছেকেণ্ডত 28খন ৰাজ্যৰ নাম মাতিব পাৰিবা। এই বৰ্ণকেইটা হৈছে M equal 5, A T equal 3, U K G H equal 2, B R C S O N J P W equal 1। মই M equal 5 লিখিছোঁ এই কাৰণে যে M আখৰৰে 5খন ৰাজ্যৰ নাম বুজাইছে। ए टी इक्वल थ्री माने ए आरु टी आखर तीन राज्य नाम बुझाई से मैं ए टी इक्वल थ्री लिखिशु। यू के जि एच इक्वल टू माने यू यू आखर दुखन के आखर दुखन जि आखर दुखन और एच आखर दुखनक राज्य नाम बुझाई से मैं यू के जि एच इक्वल टू लिखिशु। বি আর সি এস ও এন জে পি ডব্লিউ ইকুয়েল ওয়ান মানে প্রত্যেকটো বর্ণরে এখন কই রাজ্যর নাম বুঝাইছে সেই কারণে মই ইকুয়েল ওয়ান লিখিছো। এতিয়া তোমালোকে সাবা যে মই কেনে কই 28 সেকেন্ডত 28 খন রাজ্যর নাম মাতি দেউ। মণিপুর, মিজোরাম, মেঘালয়, মধ্যপ্রদেশ, মহারাষ্ট্র, অরুণাচল প্রদেশ, অসম, অন্ধ্রপ্রদেশ, ত্রিপুরা, তেলেঙ্গানা, তামিলনাড়ু, উত্তরাখণ্ড, উত্তরপ্রদেশ, কেরালা, কর্ণাটক, গোয়া, গুজরাট, হরিয়ানা, হিমাচল প্রদেশ, বিহার, রাজস্থান, ছত্তিশগড়, সিকিম, উড়িষ্যা, নাগাল্যান্ড, ঝাড়খণ্ড, পাঞ্জাব, ওয়েস্ট বেঙ্গল। 28 সেকেন্ড 28খন রাজ্যর নাম। ওকে।